আজ এটা টপিক বহুত ইম্পর্টেন্ট টপিক এটা আমি ডিসকাস করিম আমি নজনা নহয় জানো একচুয়ালি বাট আজ আমি জাস্ট অকমান অ্যানালাইসিস করিম আর যদি আপনি মন দি প্লাই শুনে ইয়ার লাইফ উইল নেভার বি দ্য সেম এগেইন আপনার জীবন কেতিয়াও একে না থাকিব হালেলুয়া আর এই টপিকটির নাম হয়েছে সুপারন্যাচারাল এনকাউন্টার উইথ গড ঈশ্বরের লগত সাক্ষাৎকার ঈশ্বরের ডিজায়ার হয় যে প্রত্যেকজন মানুষে পার্সোনালি লগ পাব লাগে ব্যক্তিগতভাবে পার্সোনালি আপনি আপনার দেউতার কারণে স্বর্গ না যায় আপনার পাস্টর কারণে স্বর্গ না যায় ইট ইজ ইয়ার পার্সোনাল ডিসিশন একচুয়ালি আপনার পার্সোনাল ডিসিশন আর তাই আমি যদি ব্যক্তিগতভাবে প্রভু বলে স্বীকার করেছো ঈশ্বর বলে মানি লৈছো ইয়ার নেম ইজ রিটেন ইন হেভেন একচুয়ালি আপনি এই পৃথিবীর পর বিদায় ললে আপনি ঈশ্বর লগত যাব বাট আমি পৃথিবীত জিয়াই থাকোতে ঈশ্বরে আপনাক এনকাউন্টার করাতে বিচারে হালেলুয়া এনকাউন্টার্স আর ভেরি ইম্পর্টেন্ট একচুয়ালি আর যেটা আমার সাথে এনকাউন্টার না থাকে বহুত প্রবলেম হয়ে যায় একচুয়ালি আফটার দ্য এনকাউন্টার মই যেটা যিশুক লগ পাইছিল ইন দ্য ভিজন একচুয়ালি ফ্রম দ্যাট টাইম সেইটো টাইমৰ পৰা আই এম এ ডিফাৰেণ্ট পাৰ্চন একচুৱেলি মই জন্মৰ পৰা খ্ৰীষ্টিয়ান হয় একচুৱেলি আৰু মোক ৱেল ট্ৰেইন আপ কৰা হৈছে যিশুক ফ'ল' কৰিবৰ কাৰণে স্ক্ৰিপ্টৰ ফ'ল' কৰিবৰ কাৰণে প্ৰাৰ্থনা কৰিবৰ কাৰণে চাৰ্চ মিছ নকৰিবৰ কাৰণে আমি চাপ'জ মোৰ মা একচুৱেলি সৰুৰ পৰা আমাক ছানডে স্কুলত লৈ যায় বহুত দূৰ খোজকাঢ়ি যাব লাগে আমি ছানডে স্কুলৰ পৰা মহিলা গীৰ্জালৈকে বহিয়ে থাকে আমি চাৰ্চৰ পৰা ওলাব নোৱাৰোঁ একচুৱেলি বাইবেল পঢ়িব লাগিব গীৰ্জা চলাব লাগিব প্ৰাৰ্থনা কৰিব লাগিব ডেট মিনছ এটা ৱেল স্পিৰিচুৱেল বেকগ্ৰাউণ্ডৰ পৰা মই আহিছোঁ একচুৱেলি মোক ট্ৰেইন আপ কৰা হৈছে বাট ষ্টিল এনকাউণ্টাৰ ইজ ইম্পৰ্টেণ্ট হালেলুয়া এইটো 2010 আছিল একচুৱেলি এটা ইভিনিং মই ঈশ্বৰক আৰাধনা কৰি আছিলোঁ আই ৱাজ প্লেয়িং মাই গিটাৰ মোৰ গিটাৰ প্লে কৰি মই ঈশ্বৰক গান গাই আছিলোঁ জিজাছ এপিয়াৰ ইন দ্য ভিজন একচুৱেলি আই মেট জিজাছ দেৰ আর ফ্রম দ্যাট টাইম অনওয়ার্ডস আর সেই দিনটাই মোৰ জীৱনৰ টার্নিং পইণ্ট আছিলে আর ঈশ্বরে মোক কনফার্ম কৰিছিলে আই হ্যাভ কল্ড ইউ বুলি কৈছে মই তোমাক মাতিছো আর মই কালি আপোনাক কনফার্ম কৰিছো যে মোৰ মাতৃ মই জন্ম হোৱাৰ আগতেই কৈছিলে যদি প্ৰভু তুমি মোক এটা পুত্ৰ সন্তান দিয়া তোমাৰ কামৰ কাৰণে দি দিম একচুৱেলি আর সেইকাৰণে মই গম পাইছো যে ঈশ্বৰে মোক কল কৰিছে একচুৱেলি মই যদি ঈশ্বৰৰ কামৰ কাৰণে আহিছো এটা কাৰণত মাত্ৰ আহিছো ঈশ্বরে আমন্ত্রণ জানাইছে হালেলুয়া প্রেজ দ্য লর্ড হালেলুয়া সো সুপারন্যাচারাল এনকাউন্টার উইথ গড আপনি জানেন আমার ঈশ্বর সুপারন্যাচারাল হয় একচুয়ালি সুপারন্যাচারাল আমার ঈশ্বর সুপারন্যাচারাল হয় আর খ্রিস্টিয়ান লাইফ শুড বি সুপারন্যাচারাল ইফ ইট ইজ নট সুপারন্যাচারাল ইট ইজ এ সুপারফিসিয়াল লাইফ একচুয়ালি যে খ্রিস্টিয়ান জীবন অলৌকিক জীবনেই হয় আর যদি এটা অলৌকিক নহয় তাহলে এটা ডুপ্লিকেট লাইফ হয় ভেরি স্ট্রং কনোটেশন হয় বাট এটা ট্রুথ হয় যদি আমার জীবন সুপারন্যাচারাল নহয় তাহলে সুপারফিসিয়াল হয় মানে আর্টিফিসিয়াল হয় কারণ যিশু সুপারন্যাচারাল হয় তেওঁ বাক্য সুপারন্যাচারাল হয় তেওঁ যি যি কাম করলে এটা সুপারন্যাচারাল হয় আমি যদি ডেফিনেশন বিচাৰোঁ হোৱাট ইজ সুপারন্যাচারাল আমি এনেকে ডিফাইন কৰিব পাৰোঁ থিংস দ্যাট ক্যানট বি এক্সপ্লেইন বাই দ্য নলেজ অফ সায়েন্স অর বাই দ্য নেচার দ্যাট ইজ সুপারন্যাচারাল অলৌকিকতা কি হয় যদি আপনি প্রশ্ন করে যি বিষয়বস্তুক বিজ্ঞানৰ জ্ঞানে বর্ণনা কৰিব নোৱাৰে প্রকৃতির জ্ঞানে ব্যাখ্যা কৰিব নোৱাৰে তাক সুপারন্যাচারাল বুলি কোৱা হয় ফর এক্সাম্পল পানীৰ ওপৰত যেতিয়া যিশু খোজকাঢ়িছিলে সুপারন্যাচারাল হয় পাথরের পৰা যেতিয়া পানী ওলাইছিলে সুপারন্যাচারাল হয় মৃত্যুৰ পৰা মানুহ যেতিয়া উঠাইছিলে সুপারন্যাচারাল হয় তো আমি কব লাগে লর্ড আই শুড লিভ এ সুপারন্যাচারাল লাইফ আমার যেটা এই কথাটা হোলি স্পিরিটে মোক কনফার্ম করেছিল যে যেটা তুমি যিশুত আছা এক্সপিরিয়েন্স ইজ লাইফ মই শুরু কৈছো লর্ড আই ওয়ান্ট টু এক্সপিরিয়েন্স সুপারন্যাচারাল লাইফ মই দিন প্রার্থনা করে আছিল আর মই সদায় কৈছিল প্রভু বেমারী বিলাকৰ কাৰণে প্রার্থনা কৰিবলৈ খুব মন যাতে তেওঁলোকে ভাল হৈ যায় কাৰণ তোমাৰ বাক্যত লিখা আছে যে তোমাৰ মূৰ্তি আচৰিত কৰ্ম কৰিব আৰু এদিন জাষ্ট প্ৰাৰ্থনা কৰি থাকোঁতেই ওচৰত পাষ্টৰ এজনে আহিল আৰু তেওঁ ক'লে ভাইটি বোলা এটা ঘৰলৈ প্ৰাৰ্থনা কৰিবলৈ যাওঁ মাতিছে তোমাক কৈছে কৈছে থেংক ইউ লৰ্ড হয়নে জীৱনত কাৰো কাৰণে প্ৰাৰ্থনা কৰা নাই ফাৰ্ষ্ট প্ৰেয়াৰ আৰু খুব এক্সাইটেডলি যেতিয়া গৈছোঁ মানুহবোৰ জুম পাতি আছে একচুৱেলি ৰাউণ্ড হৈ আছে কৈছোঁ কি হৈছে এনেকুৱা হৈ আছে মানুহখিনি আমাৰ যেনে তেনে চাইছোঁ কি হৈছে বুলি কৈছে তাত মানুহ এজনী প্ৰায় মৰা নিচিনা আছে মানে অকল পালচটোৱে চলি আছে ৰাতিপুৱা কথা পতা নাই কৈছে চেঞ্চলেছ আৰু ইয়াৰ কাৰণে প্ৰাৰ্থনা কৰিব মাতিছে মই কৈছোঁ হে প্ৰভু
ইমান ডাঙৰটো এতিয়া দি দিলা মানে মইতো ইমান ডাঙৰটো কোৱা নাছিলোঁ, মাথা বিষ চাথা বিষ হ'লে ভাল আছিলে মানে। বাট মই ৰিয়েলি নাৰ্ভাছ আছিলোঁ একচুৱেলি প্ৰাৰ্থনা কৰিবলৈ। আৰু সেই গাঁওখনত একচুৱেলি অলমষ্ট 100 হাউচেছ মান ফেমিলিজ আছে আৰু তাৰে দুটামান ঘৰে খ্ৰীষ্টান আছে। আৰু যিটো ঘৰৰ মাক তেনেকুৱা হৈ আছে সেইজন পাষ্টৰৰ মাক হয় একচুৱেলি। আৰু যিমান মানুহ আছে গোটেই হিন্দু মানুহখিনি, আমাৰ হিন্দু মানুহখিনি হৈ আছে। আৰু তেতিয়া মই যেতিয়া থিয় হৈ আছোঁ উইথ ফিয়াৰ, আৰু হলি স্পিৰিট মোক এটা স্ক্ৰিপচাৰ মনত পেলাইছে, ইজিকেল 22:30। তাত লিখা আছে মই এজন মানুহ বিচাৰি আছোঁ মানুহৰ আৰু মোৰ মাজত থিয় হ'বৰ কাৰণে বুলি কৈছে, যাতে মোৰ জাজমেণ্ট মই তেওঁলোকৰ ওপৰত নানো। আৰু তেতিয়া মই বুজি পাইছিলোঁ যে ঈশ্বৰে মোক ক'ব বিচাৰিছে মই কাৰোবাক বিচাৰি আছোঁ প্ৰাৰ্থনা কৰিবলৈ। আৰু তেতিয়া মই কি প্ৰাৰ্থনা কৰিছোঁ ৰিয়েলি মোৰ ইমান মনত নাই, কিন্তু মোৰ এই কথাটো মনত আছে, মই কৈছোঁ যে প্ৰভু তোমাৰ মহিমা প্ৰকাশ কৰিবা মানে যীশুৰ নামত। আমেন যেনেকৈ ক'লোঁ চকু খোল খাই গ'ল, ময়ো আচৰিত মানে, আৰু কৈছে বাহিৰলৈ যাম মানে। আৰু তেওঁলোকে উঠালে বাহিৰলৈ লৈ গওঁ। আৰু তেতিয়া তেওঁ প্ৰত্যেকে আহি পেলাই কৈছে পাষ্টৰ এইটো অলপ শুই যাবলৈ প্ৰাৰ্থনা কৰি আছোঁ নাকো কৈছে, মই কৈছোঁ এতিয়া উঠিছে মানে নহয় তেওঁ মৰিব বুলি অলৰেডি বাকচ ৰেডি হৈ গ'ল কৈছে, কাপোৰ চাপোৰ বান্ধি দিয়া হৈ গ'ল কৈছে। আৰু মই দেখিছোঁ বাকচ এটা ৰেডি আছে ওচৰত, আৰু তাই যদি গম পাই যায় বেয়া পাব বুলি কৈছে। আৰু তাই ক'লো প্ৰভু যেনেকৈ বিশ্বাস কৰিছে শুবলৈ দিয়া। তাই আহিলে আকৌ শুলে, তেওঁলোকে কৈছে ৰাতি আকৌ বহুত দেৰিলৈকে শুলে বুলি কৈছে, তেতিয়ালৈকে চব ঠিক ঠাক কৰি দিলে। দেট ইজ দ্য ফাৰ্ষ্ট মিৰাকল আই স' এতিয়া মই ফাৰ্ষ্ট মিৰাকল দেখিছিলোঁ, হালেলুয়া। তো ছুপাৰ নেচাৰেল একচুৱেলি আমি এক্সপিৰিয়েঞ্চ, ঈশ্বৰে কৈছে যে ছুপাৰ নেচাৰেল তোমালোকে নৰ্মেলি এক্সপিৰিয়েঞ্চ কৰিব লাগে। তো এটা সময়ত মই বিলিভ কৰিলোঁ প্ৰভু অকণমান ফাইনেন্স মিৰাকল কৰা, একচুৱেলি ফাইনেন্সবিলাক মিৰাকল কৰা, বাট লাইক কাউণ্টলেছ মিৰাকল হৈছে মোৰ লগত একচুৱেলি ফাইনেন্সিয়েল মিৰাকলছ। ডেট মিনছ একাউণ্টছত মিৰাকলছ হৈ থাকে, নজনা মানুহে পইচা দি থাকে, আৰু এইটো হৈ থাকে হৈ থাকে, নট কেতিয়াবা কেতিয়াবা, এভৰি মান্থ, নট ওৱান টাইম টু টাইম একচুৱেলি, চামটাইম এইটো 10 times হয় মাহত একচুৱেলি, অ'কে ইটছ জাষ্ট লাইক দেন, আৰু এইটো হৈ থাকে। তো এদিন মই একচুৱেলি এজন প্ৰফিটক শুনি আছিলোঁ, আৰু বহুত ডেঞ্জাৰাছ প্ৰফিট হয় একচুৱেলি, অ'কে। আৰু তেওঁ একচুৱেলি যদি প্ৰফেচাৰ কৰি দিয়ে ইট শ্বুড বি, ইট হেজ টু বি। তেওঁ কৈছে এবাৰ মই ইংলেণ্ডত আছিলোঁ আৰু মই ফুৰি আছিলোঁ, আৰু তেতিয়া মই এজন মানুহ দেখিলোঁ কৈছে, আৰু ঈশ্বৰে ক'লে এইটো ডনাল্ড ট্ৰাম্প হয় বুলি কৈছে, তাক মাতি পেলাই কৈ দিয়া আমেৰিকাৰ নেক্সট প্ৰেচিডেণ্ট তেওঁ হ'ব বুলি কৈছে। আৰু তেওঁক মাতিলে ছাৰ আপুনি কি কৰে কৈছে, তেওঁ কৈছে মই বিজনেছ কৰোঁ, ঈশ্বৰে কৈছে নেক্সট প্ৰেচিডেণ্ট আপুনি হ'ব বুলি কৈছে, তেওঁ কৈছে মই প্লান কৰি আছোঁ কৈছে আহিব কাৰণে, আৰু তেওঁ কৈছে ইউ উইল বি দ্য নেক্সট প্ৰেচিডেণ্ট এণ্ড ভেৰি ডেঞ্জাৰাছ প্ৰফেট, কোনে মৰিব আগতে কয় একচুৱেলি। ৰিচেণ্টলি কৈছে কোনোবা এখন দেশৰ একচুৱেলি ৰাষ্ট্ৰপতি মৰিব বুলি, একজেক্ট টাইম একজেক্ট ডেট হয়নে, নেলচন মেণ্ডেলা তেওঁৰ ডেট টাইম ছেকেণ্ডলৈকে কৈছিলে কোনদিনাখন মৰিব একচুৱেলি, ভেৰি পাৱাৰফুল প্ৰফেট। আৰু তেওঁ মানি মিৰাকল কৰে, তেওঁৰ স্পেচিয়েলিষ্ট কি বুলি যদি কয় মানি মিৰাকল হয় তেওঁৰ লগত। তেওঁ যদি কোনোবা দেশত গুচি যায়, শ্ৰীলংকাত আহিছিলে ৰিচেণ্টলি, যেতিয়া শ্ৰীলংকাত সোমাই গ'ল মানুহৰ পকেটত পইচা সোমাবলৈ আৰম্ভ হৈ গ'ল কৈছে, কাৰণ তেওঁ তেনেকৈ হয় যদি ইয়াত আহি যায় আপোনাৰ বেগে চাগে পইচা ভৰিবলৈ হৈ যায় একচুৱেলি, ছুপাৰ নেচাৰেল হয় একচুৱেলি, ভেৰি ছুপাৰ নেচাৰেল। আৰু যেতিয়া টেষ্টিমনি দিছে মানুহবিলাকে, এজনে কৈছে ছাৰ মই আপোনাক টিভিত দেখোঁতে মিছা বুলি ভাবিছিলোঁ বুলি কৈছে, কিন্তু আজি মই মিটিঙত আছিলোঁ মোৰ পকেটত 5,000 সোমাই আছে কৈছে, হালেলুয়া ছুপাৰ নেচাৰেল চাৰ্জ। আমাৰ তেওঁ শুনি পেলাই এদিন এদিন জাষ্ট কৈছোঁ যে লৰ্ড এনেকুৱা মিৰাকল যদি তাৰ লগত হয় তো আমাৰ লগতো হ'ব লাগে, আমিও বিশ্বাস কৰিছোঁ। আৰু সেই এজন ব্যক্তিৰ পৰা মই 20,000 পইচা লৈছিলোঁ একচুৱেলি, আৰু তেওঁ ক'লে দাদা আজি মোক দিব পাৰিব নেকি পইচাটো, আৰু মই পইচা দেখিছোঁ য'তে ত'তে য'ত আছে আৰু উলিয়াইছোঁ আৰু য'ৰ পৰা হয়নে, আৰু হিচাপ কৰি কৰি 19,000 পাইছোঁ একচুৱেলি, 19,000 ওলাইছে। আৰু চব ৰ'ব 1,000 ক'তবা আছে নেকি, আৰু বিচাৰি ফুৰিছোঁ নাই 1,000 নাই, 19,000 আছে একচুৱেলি। আৰু তাৰপিছত মোৰ ড্ৰয়াৰত ওলালোঁ গোটেই চাইছোঁ আৰু নাই, আৰু সেইটো ড্ৰয়াৰতে মই 19,000 ৰাখিলোঁ। আৰু মই জাষ্ট গৈ পেলাই দৰ্জাৰ কাষত যেতিয়া মই থিয় হ'লোঁ, আৰু মই তেওঁক কৈছোঁ প্ৰভু মই শুনিছিলোঁ প্ৰফেট এঞ্জেলে কৈ থাকে মাৰি মিৰাকল মানি বুলি কৈছে, মই কৈছোঁ যীশুৰ নামত মিৰাকল মানি হ'বলৈ মই ডিক্লেয়াৰ কৰিছোঁ একচুৱেলি। আৰু বাহিৰৰ পৰা মই ঘূৰি আহিলোঁ আৰু তেওঁক ভাবিলোঁ যে নাই এইটোকে দি দিওঁ আৰু 19,000 হয়নে। আৰু যেতিয়া মই ড্ৰয়াৰ খুলিছোঁ একচুৱেলি, তাত দুটা বান্দল আছে একচুৱেলি, কাৰণ মই এটা বান্দল থৈ গৈছিলোঁ এইটো মেৰিয়াই পেলাই। আৰু মই যেতিয়া দেখিছোঁ আৰু এইটোতো একটাই আছিলে, মই বাৰে বাৰে বিচাৰি আছিলোঁ এইটো দুটা আছে। আৰু যেতিয়া মই কাউণ্ট কৰিছোঁ দুইটা বান্দলত একজেক্টলি ইয়াতো 19,000 আছে, মই লগে লগে ভাবিছোঁ যদি 19,00,000 থাকিলেহেঁতেন হালেলুয়া, দেটছ এ ছুপাৰনেচুৰেল গড।
আৰু কাৰণে মই ফাইনেন্সত ইছৰক ভয় নকৰোঁ একচুৱেলি ৰিয়েলি মই কৰোপতিটো নহয় বাট হোৱাট এভাৰ মই আক্স ইছৰক বিচাৰিছোঁ আজি 11 ইয়াৰ্ছ মই মিনিষ্ট্ৰিত আছোঁ আৰু ইছৰ এভৰি টাইম মোক ফাইনেন্সিয়েলি ব্লেছ কৰিছে নট ওৱান টাইম 11 ইয়াৰ্ছ কণ্টিনিউৱাছলি আৰু এদিন ইছৰে মোক কৈছে যে দিগন্ত মই যদি তোমাক 10 ইয়াৰ্ছ চলাব পাৰোঁ তোমাৰ ৰেষ্ট অফ লাইফ মই তোমাক চলাব পাৰোঁ একচুৱেলি প্ৰাইজ দ্য লৰ্ড হালেলুয়া আৰু সেইটো মিৰাকল হ'বলৈ ঈশ্বৰে কেইটামান ইনষ্ট্ৰাকশ্যন কৰে একচুৱেলি বহুত ইনষ্ট্ৰাকশ্যন কৰে ঈশ্বৰে কেতিয়াবা কয় তোমাৰ একাউণ্টত যিমান পইচা আছে সেই তাক দি দিয়া আৰু আপুনি যদি ইয়েছ ছাৰ ক'ব পাৰে একচুৱেলি ইয়েছ ছাৰ আৰু দিব যেতিয়া ঈশ্বৰে আপোনাক দিবলৈ কয় আমি কওঁ এইটো ছয়তানৰ মাত আহিছে ছয়তান ছয়তান দূৰ হ'ব ছয়তান বুলি কওঁ বেছিভাগে সেইটোৱে কয় পইচা দি দিয়ে বুলি ক'লে ছয়তান তই দূৰ হোৱা ন ন সদায় ছয়তান নহয় এইটো ঈশ্বৰ থাকে বহুত সময়ত আমাৰ মৰম পইচাৰ কাৰণে ইমান বেছি মানে জীৱন ওলাই যাব নিচিনা লাগে কলিজাই দি দিয়া নিচিনা লাগিব পইচা দিয়া বুলি ক'লে হয়নে আমি পইচা দিব নোখোজোঁ চাৰ্চ আমাৰ মণ্ডলীবিলাক আজি আমি ফাইনেন্সিয়েলি যে ডেভেলপ নকৰোঁ পইচা দিব নোখোজোঁ কিন্তু আপোনাৰ পইচা আছে একচুৱেলি ৰিয়েলি আপুনি নিদিয়ে দান দিব নোখোজোঁ আমি টাইথ দিব নোখোজোঁ বাট থেংক গড মই চাৰ্চত মোৰ মানুহক শিকাইছোঁ একচুৱেলি আৰু মানুহে সদায় ডিজায়াৰ কৰে তেওঁৰ ইনকামৰ 50% দিবলৈ ইচ্ছা কৰে একচুৱেলি নট 10% 50% ময়ো এটা ইনভেষ্টমেণ্ট কৰিছোঁ একচুৱেলি আৰু এইটো ইনভেষ্টমেণ্ট বেছি নাছিলে 12 লাখ চামথিঙৰ আছিলে মই বহুত কমত পাইছিলোঁ অফাৰৰ কাৰণে আৰু এইটো 3 লাখ চামথিঙত আৰু এতিয়াৰ প্ৰেজেণ্টত মই দেখিছোঁ এইটো 40 লাখ হৈ আছে একচুৱেলি 40 লাখ হৈ আছে আৰু মই ঈশ্বৰে কৈছোঁ লৰ্ড 5 কোটি নহ'লে নলম একচুৱেলি 5 কৰোৰ এইটো বনাই দিয়া একচুৱেলি এইটো আৰু যদি মই ঈশ্বৰক কৈছোঁ 50% তোমাক দি দিম আৰু যদি দিবলৈ কোৱা চব দি দিম একচুৱেলি হালেলুয়া প্ৰাইজ গড আৰু মই এবাৰ লাইক মণিপুৰত আছিলোঁ এণ্ড ওৱান অফ মাই ফ্ৰেণ্ড আৰু সেইখন চাৰ্চ মই দেখিছোঁ বহুত দুখীয়া চাৰ্চ ভেৰি প'ৰ চাৰ্চ আৰু তেওঁ যেতিয়া গাঁৱৰ পৰা ইম্ফল চিটিলৈ আহিছিলে তেওঁক মাত্ৰ 1000 টকা দিয়া হৈছিলে যে পাষ্টৰ তেওঁ কৈছে মই ইমান এক্সাইটেড আছিলোঁ মোৰ কামটো আছিলে মই পাষ্টৰ নাছিলোঁ কিন্তু পাষ্টৰক সহায় কৰিছিলোঁ ভাড়াৰ ৰুম আছিলে আমাৰ একচুৱেলি ভাড়াৰ ৰুমত আমি চাৰ্চ কৰিছিলোঁ আমি চকীবিলাক ভাড়াত আনো একচুৱেলি আৰু সেইকাৰণে কৈছে মই ৰাতিপুৱা চাইকেল মাৰি আহোঁ বুলি কৈছে আৰু চকী যে মই লগাবলৈ পাওঁ এইটো মোৰ বৰ ফূৰ্তি বুলি কৈছে আৰু চকী মই লৈ চাওঁ পাষ্টৰক মই সহায় কৰি থাকোঁ আৰু তাৰপিছত মোক তেওঁলোকে স্পনচাৰ কৰিলে 1000 টকা মোক দিয়ে আৰু মই যেতিয়া চিটিত থাকোঁ 400 টকা ভাড়া দিব লাগে 100 টকা দুখন ভাগ দিব লাগে 500 টকা আৰু মই মাহটো খাব নোৱাৰোঁ একচুৱেলি শেষ হৈ যায় আৰু সেইকাৰণে কাৰোবাক কাৰোবাক ঘৰ যাওঁ আৰু কেতিয়াবা দিলে খাওঁ হ'লেও মই বৰ ফূৰ্তি বুলি কৈছে আৰু তেনেকৈ মই চলি থাকিলোঁ ওৱান ডে আৰু তেওঁ একো নাজানে একচুৱেলি ইংলিছ ভালকৈ ক'ব নাজানে নাথিং আৰু এদিন এনেকুৱা হ'ল তেওঁৰ পাষ্টৰ ক'ৰবাত গ'ল একচুৱেলি তেওঁক হেৰিৰ পৰা উলিয়াই দিয়া হ'ল আৰু মানুহবিলাক চব তেওঁৰ লগত গুচি গ'ল আৰু তেওঁ থাকি গ'ল একচুৱেলি আৰু কেইজনমান মানুহ যেতিয়া থাকি গ'ল আৰু তেওঁৰ ওপৰৰ পাষ্টৰে তেওঁ কৈছে যে তুমি পাষ্টৰ হ'বা বুলি কৈছে সি কৈছে মই আঁঠুত আহি পেলাই কান্দিছোঁ কৈছে প্ৰভু প্লিজ মই ইংলিছ ক'ব নাজানো কৈছে মই একো নাজানো মোক পাষ্টৰ নবনাবা তেওঁক কৈছে যে প্ৰভু তুমি সহায় কৰিবা 5-6জনমান মানুহ আছিলে তাকে মই শিকাবলৈ ভাঙা ভাঙা ইংলিছ কৈ পেলাই শিকাবলৈ ট্ৰাই কৰিলোঁ আৰু মই জানো তেওঁ বহুত ফেইথফুল হয় একচুৱেলি বিশ্বাসযোগ্য হয় আৰু তেওঁ কৈছে মই যে ঈশ্বৰৰ কাম কৰিব পাইছোঁ তাতে মোৰ ইমান ফূৰ্তি বুলি কৈছে মানে আৰু কেইমাহমানৰ পিছত যিজন পাষ্টৰ বহুত এলোকিয়ান আছিলে বুলি কৈছে বহুত ডাইনামিক লিডাৰ আছিলে তেওঁ আৰু তেওঁৰ লগত 100জনমান মানুহ গুচি গৈছিলে আৰু তেওঁ এদিন ক'লে মই বেংগালোৰ যাওঁ গতিকে চব মানুহ তুমিয়ে লোৱা কাৰণ তেওঁ গুচি যোৱাৰ পিছতো সেইজন পাষ্টৰক মই পাষ্টৰ হিচাপে সন্মান দিছিলোঁ বুলি কৈছে আৰু তেওঁ সকলো মেম্বাৰ আকৌ মোক দি থৈ গুচি গ'ল আৰু তেওঁলোকৰ চাৰ্চত ৰিয়েলি ধনী মানুহ নাছিলে ভেৰি দুখীয়া তেওঁলোকে গাড়ীত পটত আহিবৰ কাৰণে পইচা নাই কিন্তু মই যেতিয়া এইবাৰ গৈ পালোঁ মই বৰ আচৰিত হৈছোঁ একচুৱেলি কেনেকুৱা এনেকুৱা হৈ গ'ল সিহঁতি হালেলুয়া কৰোৰপতি হৈ গ'ল একচুৱেলি কৰোৰপতি তেওঁলোকৰ কৰোৰপতি হোৱাৰ এটা কাৰণ আছিলে এজন তেওঁলোকৰ ল'ৰা আহিল একচুৱেলি আৰু তেওঁ ষ্টক মাৰ্কেটত আহি গ'ল একচুৱেলি আৰু তেওঁ পাষ্টৰক নিজৰ গাড়ী আছিলে এইটো গাড়ী মানে একচুৱেলি তাৰ সৰুৱে দিছিলে বুলি কৈছে ধনী ঘৰৰ ছোৱালী এজনী বিয়া পাতিছিলে আৰু এইকাৰণে গাড়ী এখন দিছিলে আৰু 10 লাখ টকা দিছিলে কৈছে আৰু সেইবিলাক ষ্টক মাৰ্কেট কৰোঁতে কৰোঁতে হেৰুৱাই দিলে মানে দিল্লীত আছিলে আৰু তেওঁ পাষ্টৰ তেতিয়া আমাৰ চাৰ্চলৈ আহিছিলে একচুৱেলি আমাৰ এখন গাড়ী আছিলে সেই গাড়ীখন তেওঁ কিনিব বিচাৰিছিলে আৰু তেতিয়া তেওঁ দিল্লীৰ পৰা ফোন কৰি তেওঁ পাষ্টৰ দিল্লীত তেওঁক ফোন কৰিলে যে মোৰ এই গাড়ীখনৰ পাৰ্টছ তুমি আনি দিবা তেওঁ কৈছে কি কৰ আপুনি গাড়ী কিনিছে নেকি হয় কৈছে মোৰ বহুত পইচাৰ দৰকাৰ হৈছে মোৰ গাড়ীখন আপুনি লৈ ল'ব বুলি কৈছে মোক প্লিজ 1 লাখ টকা এতিয়াই দিয়ক বুলি কৈছে আৰু তেওঁৰ গাড়ীখন নতুন গাড়ী আছিলে একচুৱেলি আৰু তেওঁ যেতিয়া মোক ক'লে মই ক'লোঁ যে তুমি সেইটো গাড়ী লৈ লোৱা তেওঁ 2 লাখ টকাত সেইটো গাড়ী লৈ ল'লে আৰু সেই 2 লাখ টকাৰে একচুৱেলি তেওঁ 1 কোটি
আর্ন করিলে বুলি কৈছে 1 ক্রোর আর যেটা 1 ক্রোর পাই গল একচুয়ালি 90 লাখ চার্চক দি দিলে একচুয়ালি 90 লাখ চার্চৰ কাৰণে মাটি কিনিলে এভৰিথিং চার্চৰ কাৰণে কৰিলে এণ্ড উইন ডেট ওয়েৰ আৰু সেইটো বছৰতে একচুৱেলি তেওঁ 36 ক্ৰোৰ কমালে বুলি কৈছে 36 ক্ৰোৰ আৰু এতিয়া যেতিয়া মই গৈছো মই পাষ্টৰ খুদিছো পাষ্টৰ এতিয়া কিমান আছে তাৰ পইচা একচুৱেলি তেওঁ কৈছে 600 ক্ৰোৰ আছে তাৰ ওচৰত এতিয়া কৈছে 600 কোটি টকা আছে কৈছে তিনি বছৰত আৰু সেইকাৰণে চাৰ্চ মই আপোনাক কৈছো যদি আপুনি ইশ্বৰক দিয়ে আপুনি দুখীয়া হৈ নাযায় একচুৱেলি Hallelujah! Praise God! The below hiki mami actually. Ami jete church start korisilu matro ekhon ejon manuhori church asile amar pastor actually. Eta bike so amar to cycle hane. Ar isor kosu Lord ji ase take di maro. Church banaute karu paisa nai bhikari nis nai isilu actually. Amar pastor 5000 kot ba paisile etuke dile lua banua hane 5000. Ami tene ki start korilu ar ma church ok hikalo actually je give dia আর মানে বিলিভ করো একচুয়ালি মানে জানো যে চার্চে দিয়া হয় একচুয়ালি আমার মানুষটা বেশি না একচুয়ালি 100 to 120 কেতিয়াবা মানুষ হয় বাট কেতিয়াবা আমার এটা উইকত 50,000ও হয় একচুয়ালি কালেকশন ওয়ান উইক অন ওকে কেতিয়াবা মোর দেন 50,000 আহে ওকে সো দিয়া মানুষ আছে সেইবিলাকে হাজিরা করা মানুষ প্রায় আহিছে একচুয়ালি আর যেটা তোমাকে দিবলে আরম্ভ করেছে উই আর ইনক্রিজিং আমি ইনক্রিজ হয়েছো এতিয়া মানুষ লাখ লাখ দিবলে পড়া হয়েছে একচুয়ালি মানুষে লাখ লাখ দিছে একচুয়ালি আমি যেটা কৈছো সেই মোক এদিন কলে চার্চ বনোৱা একচুয়ালি মই কৈছো প্রভু পয়সা নাই 1 লাখ টকাহে আছে তো চার্চৰ যিটো এস্টিমেট সেই মোক দেখুৱালে এইটো মতে 30 লাখ খৰচ হ'ব হলেও মই বাই ফেইথ স্টার্ট কৰিছো একচুয়ালি বিশ্বাসৰে আৰু মানুহ পয়সা দিবলৈ আৰম্ভ কৰিছে অকে তেওঁলোকে কৈছে আই উইল গিভ ইউ 1 লাখ মই দিম ইমান হ'লে আমাৰ এজন ফ্ৰেণ্ড আছে চার্চৰ মেম্বাৰ হয় আৰু তেওঁ ডক্টৰ হয় একচুৱেলি আৰু তেওঁ কৈছে যে মই একচুৱেলি এখন চার্চত অহার পিছত মোৰ এটা ড্রিম হৈ গল বুলি কৈছে মোৰ ভিজন হৈ গল যে মই নেসিক সাপোর্ট কৰিম একচুৱেলি আৰু এতিয়াতো মোৰ যিখিনি আছে মোৰ চলিব কাৰণে যথেষ্ট কিন্তু তাৰ পিছতো মই এইমছ ক্ৰেক কৰিম কাৰণ মোৰ এটা ভিজন আছে যে মোক এদিন সুধিছে যে পাষ্টৰ তুমি আপুনি কৰিব কি তুমি কি বিচাৰা কৰিবলে মই কৈছো মই একচুৱেলি অসমত এটা চার্চ বনাব বিচাৰো একচুৱেলি এটা ট্ৰেনিং চেণ্টাৰ বনাব বিচাৰো একচুৱেলি আৰু চার্চো মই মাল্টিমিডিয়া বনাব বিচাৰো আৰু আজিৰ বাজেটত এইটো 5 ক্ৰোৰ হয় একচুৱেলি 5 কোটি মই যেতিয়া হিচাপ কৰি আছো 5 ক্ৰোৰ অকে বুলি কৈছে তেওঁলোকে তো যিটো মাটি মই চাই আছো কিনিবৰ কাৰণে আৰু তেওঁলোকেতো 50 লাখ কৈ আছে একচুৱেলি আৰু তেওঁ মোক কৈছে যদি মই এমছ ক্ৰেক কৰি দিওঁ মই এবছৰত 1 কোটি তোমাক দি দিম একচুৱেলি 1 ক্ৰোৰ হালেলুয়া Praise God. Church, I want to invite you to trust the Lord. Our Isor supernatural Isor, actually. He is a supernatural God. Apni jodi bharokha dekho apo pare he jon Isor. Teo apnak anything dibo pare actually. Anything. Aro he jon Isor ami believe koru. Praise the Lord. Hallelujah. Amen. Bible kose without faith it is impossible to please God. Without faith it is impossible to please God. Jeti apuni isro koy je prabhu moi apnak biswas koru apni finance amar believers e isrok finance tricks lobo noare actually. Belagot tricks loi lobo gote rati prarthna kora kole kori dibo hi hane kintu bankor account ot jiman ase didia kole hi morilo ni die. কারণ আমি ঈশ্বরক দিব বলে ভরসা নকরো একচুয়ালি কিন্তু মই আপনাক কৈছো যিদিনাখন ঈশ্বরে কব আপনার একাউন্ট খালি করা আপনি রাতে পার্টি করব লাগে একচুয়ালি কারণ আপনার ভাল দিন আহি গল রিয়েলি ভাল দিন আহিছে কারণ ঈশ্বরে যেটা ঘুরায় অকল মূলধন ঘুরায় প্রেজ দ্য লর্ড হালেলুয়া এদিন মই আছিল বহুত আছে কাউন্টলেস স্টোরি আছে মোৰ ওচৰত লাইক ফাইনেন্সৰ মই জাষ্ট আছিলো আৰু ঈশ্বৰে কৈছে যে লৰ্ড তোমাৰ ওচৰত যিটো 10,000 এটা সেই জনক দি দিয়াচোন মই কৈছো ইয়েছ বছ মই যেতিয়া পঠিয়াই দিলোঁ আৰু মই ঈশ্বৰে কৈছো থেংক ইউ লৰ্ড মই জানো অলপমান পইচা আহিব মোৰ ওচৰত মই জাষ্ট কৈছো লৰ্ড থেংক ইউ অলপমান মই বেছি পইচা পাম আৰু তেতিয়া এজনী বাইলে মোক কৈছে যে মই আপোনাৰ তোমাক 1 লাখ দিম একচুৱেলি দেখিছে 10 গুণ হৈ আছে ঈশ্বৰে 10 গুণ Hallelujah. Praise the Lord. Amen. So I mean, so risk slum church, risk slum. Biswak mane risk. Biswak ho orto to hoise risk. Apni jodi risk luwa nai kete hoise rong, apni biswak e nokore actually.
আমি যে বিশ্বাস করো করো কইতে কইছো আপনি রিয়েলি বিশ্বাস না করে কারণ আমি তো রিস্ক নলাম অ্যাকচুয়ালি হালেলুয়া পিতর যেতে পানির পর উলা গেল মানে রিস্ক আসিলে হাগর ডুবি যাব মানে কিন্তু ঈশ্বর বাইকত রিস্ক ললে অ্যাকচুয়ালি তো কৈছে প্রভু যদি আপনি হয় মোক আহিবলৈ অনুমতি দিয়ক হ্যাঁ কৈছে হ্যাঁ সদায় যেতিয়া আপনি কয় ঈশ্বরক কিবা এটা করিম বলে ঈশ্বরৰ রেসপন্স হলে অপেক্ষা করব যদি পিতর নুশুনাকে ওলাই গেলে হেঁটে ডুবিলে হেঁটে নামে তো যীশুর মাতলে রয়েছে অ্যাকচুয়ালি আহা আপনি কৈছে প্রভু মই এটা বিজনেস করিম জানে নাকি কৈছে তো ইয়েস নকতে গলে আপনি হ্যাঁ তো ঈশ্বরে কব বিচার নহয় এটা না যাবা এই কারণে আপনি ফেল হয় অ্যাকচুয়ালি